ছাত্ৰ-ছাত্ৰীসকলৰ ভেকচিন প্ৰায় 9 লাখ ভেকচিন আমি দিব পাৰিছোঁ আৰু বিদ্যালয় খোলা থাকিলে ভেকচিন দিব সুবিধা হয়। তথাপিতো আমাৰ যিটো গোটেই পৰিকল্পনা যে প্ৰথম আৰু দ্বিতীয় পালি ভেকচিন আমি 28 ফেব্ৰুৱাৰীৰ আগত শেষ কৰিম, সেই দিশতে আমি গৈ আছোঁ বৰ্তমান। বিগত প্ৰায় 2 বছৰে শিক্ষানুষ্ঠান বন্ধ থকাৰ পৰিপ্ৰেক্ষিতত শিক্ষাৰ্থীসকলৰ যি অমূল্য সময় নষ্ট হৈছে, তেনেস্থলত নিশ্চিতভাৱে 15 ফেব্ৰুৱাৰীৰ পৰা শিক্ষা প্ৰতিষ্ঠান সকলো খুলিলে হাঁহি বিৰিঙিব শিক্ষাৰ্থীৰ মুখত। ৰাজ্যত ক্ৰমাৎ উন্নত হৈছে কোভিড সৃষ্ট পৰিস্থিতি, সেয়েহে স্বাভাৱিক জীৱন যাত্ৰা সুকলমে চলাই নিয়াৰ পৰিকল্পনা কৰিছে ৰাজ্য চৰকাৰে। অহা 15 ফেব্ৰুৱাৰীৰ পৰা খোলা হ'ব ৰাজ্যৰ সকলো শিক্ষা প্ৰতিষ্ঠান, সকলো শ্ৰেণীৰ শিক্ষাৰ্থী আহিব পাৰিব বিদ্যালয়লৈ। ধেমাজিত এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বিদ্যালয়সমূহ মই ভাবোঁ যে আমি 15 ফেব্ৰুৱাৰীৰ পৰা খুলি দিব পাৰিম। আনহাতে ৰাজ্যত আক্ৰান্তৰ সংখ্যা 1000তকৈ হ্ৰাস হ'লে নৈশ কাৰ্ফিউ সময়সীমাও সলনি কৰা হ'ব। অনাগত 2-3 দিনৰ ভিতৰত যদি কোভিড আক্ৰান্তৰ সংখ্যা ৰাজ্যত 1000তকৈ কম হয়, তেনেহ'লে নিশা 10 বজাৰ পৰিৱৰ্তে 11 বজালৈ পিছুৱাই দিয়া হ'ব কাৰ্ফিউৰ সময়সীমা। বৰ্তমান কোভিডৰ সংখ্যা 2000ৰ ওচৰ চাপিছে, আমি 1000 সংখ্যাটোলৈকে অপেক্ষা কৰিছোঁ আৰু 1000 হোৱাৰ লগে লগে আমি যিটো 1 ঘণ্টা কাৰ্ফিউ 11টাৰ জেগাত 10টা কৰিছিলোঁ তাক আমি 11লৈকে লৈ যাম, কিন্তু 2-3 দিন আৰু হয়তো অপেক্ষা কৰিব লাগিব।